নমস্কার পোন প্রথমে দিব্যাং ব্লগ ইউটিউব চ্যানেলে আপনার স্বাগতম জানাইছো। আর মানে আহিল আজ ডিমো কলেজ, আর ডিমো কলেজত ফটোশ্যুট আছে বলে মাতিলে লগরটো আর লগর ছোৱালীকেইজনী, আর তাকে ফটোশ্যুট করবলে আহিল। পোন প্রথমে চাহ দিছে, এয়া আপনার দেখাইছো, আর চাহটো খাই লো, আর চাহ খাই আপনার লগ পাম, আর সিহতক ফটোশ্যুট করা দেখাম আপনার যিমানখিনি পারো। আর প্রথম চাহটো খাই লো, এয়া ইহতো আছে, দেখাইছো চাহ খাই লো। ছোৱালীখিনি আছিলে, এতিয়া অকমান আগত ওলাই গৈছে। গাখীৰ চাহ, চাহ খাই ভাল লাগিছে, এয়া হাৱা হাৱাকে ফেন চলি আছে, মজা। দুটা কেমেৰা আছিলে, তিনিটা আছিলে, দুটা বেছি দিলোঁ। এতিয়া লাহে লাহে কাম কৰিম আৰু, চাহ খাই লওঁ প্ৰথম চাহ, তাৰপিছতে ফটো নে কি? আৰু আপোনালোকে যদি কোনোবা ফটোশ্বুট কৰে কণ্টেক্ট কৰিব পাৰে, ডিছক্ৰিপশ্যনত নাম্বাৰ দিয়া আছে। অকল ফটোশ্বুট বুলিয়ে নহয়, ভিডিঅ' হওক, গানৰ অফিচিয়েল হওক, কভাৰ হওক, আৰু শ্বৰ্ট ফিল্ম হওক, চিৰিয়েল হওক, সকলোবোৰ কৰোঁ। আৰু কাৰোবাৰ ভিডিঅ' এডিটিং কৰিবলৈ হ'লেও ক'ব, ডিছক্ৰিপশ্যনত নাম্বাৰ দিয়া আছে, কণ্টেক্ট কৰিব তাত। এতিয়া চাহ খাই উঠিলোঁ, আৰু চাহ খাই এতিয়া কেমেৰা উলিয়াম, আৰু আজি ফটোশ্বুট হ'ব এডুকেশ্যন ডিপাৰ্টমেণ্টৰ ফালৰ পৰা, আৰু দেখাই দিম এতিয়া মই কেমেৰা উলিয়াওক। এতিয়া আমি কেমেৰা শ্বুটিং কৰোঁ, আৰু যিহেতু নেকি ফটোশ্বুট কৰিবলৈ আহিছোঁ, তেতিয়া নেকি আৰু বহি থাকিলে নহ'ব, গতিকে কেমেৰা উলিয়াই লৈছোঁ। এইটো প্ৰাইম লেন্স, এইটো 300টো লগাই লওঁ, আৰু তাৰপিছত কৰি যাওঁ, আপোনালোকক দেখাই যাওঁ যিমানখিনি পাৰোঁ। এইটো আমাৰ ডিপাৰ্টমেণ্টৰ ছোৱালী, এডুকেশ্যন ডিপাৰ্টমেণ্টৰ ছোৱালী এইখিনি। কেমেৰা ফিটিং ৰেডি হৈ গ'ল, আৰু এতিয়া ফটোশ্বুট কৰিম এয়া ছোৱালীখিনি। দেখাই থাকিম আপোনালোকক যিমান পাৰোঁ, আৰু আপোনালোকে চাই থাকিব, আৰু দিব্যাং ব্লগ ইউটিউব চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি দিব, আৰু ওপৰৰ বেল আইকনে বজাই দিব, আৰু বজাই কিনে অল কৰি দিব, তেতিয়া নতুন আপডেটটো আপোনালোকে পাই থাকিব। আৰু এতিয়া চাই থাকিব। ফটোশ্বুট হৈ আছে এতিয়া, কৰি আছোঁ ইয়াত। কেনেকুৱা লাগিছে কৰি? আৰু বহুত দিনৰ মূৰত সকলোৱে একেলগৰে আছিলোঁ, আৰু মই যিহেতু পঢ়াটো অলপ এৰি দিয়া নিচিনা হ'ল, গতিকে আজি এডুকেশ্যন ডিপাৰ্টমেণ্টৰ ফালৰ পৰা আজি ফটোশ্বুট সকলোকে লগ পাই ভাল লাগিছে। আৰু দেখাই থাকিম যিমান পাৰোঁ, আপোনালোকে চাই থাকক। আৰু মৰম লগাই ভাইটি দুটাও পালেহি মোক অহা দেখি, ভাল লাগিল দিয়া। ফটোশ্বুট কৰি শেষ হ'ল, আৰু শেষ কৰি এতিয়া বেগত কেমেৰা চেমেৰা ভৰালোঁ, আৰু জয়ন্ত লগ পাই ভাল লাগিল, আমি আগৰ পৰাই চিনাকি, একেলগতে পঢ়া। কেনেকুৱা লাগিলে কেমেৰা আজি ফটোশ্বুট কৰি? বহুত ভাল লাগিলে, বঢ়িয়া। ৰ'দ পুৰা আৰু
তথাপিও আজি হয় হেক হৈ গল আৰু ভাইদি আমাৰ ইয়া জানটো আছে আৰু ব্ৰো আছে আজি কেনে লাগিলে ঠিক আছে হ্যাঁ আইছে অ সবে দিদি সাইন ব্লগ চেনেল দিব ন হ্যাঁ ব্লগ দিদি সাইন ব্লগ সবে সাবস্ক্রাইব কৰি দিব এই কৰি দিব গদি আৰু আজিলে হামৰিছো আকো অন্যটা ভিডিওত আপোনালোকক লগ পাম আজিলে বাই।